আজিৰে পৰা আৰম্ভ হৈছে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে চৰাইদেউ মহোৎসৱ। উখল মাখল চৰাইদেউ মৈদাম ক্ষেত্ৰ, চৰাইদেউবাসীৰ সহযোগত আৰু অসম চৰকাৰৰ পৰ্যটন বিভাগৰ সহযোগত ঐতিহাসিক চৰাইদেউ মৈদাম প্ৰাংগণত তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে চৰাইদেউ মহোৎসৱ। পুৱা পতাকা উত্তোলন কৰে উদযাপন সমিতিৰ সভাপতি তথা সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে। কাৰ্যসূচী অনুসৰি স্মৃতি তৰ্পণ কৰে চৰাইদেউৰ উপায়ুক্ত পল বৰুৱাই। গছপুলি ৰোপণ কৰে সমাজকৰ্মী শৈলেন ফুকনে। তাই পুৰোহিতৰ দ্বাৰা ৱান ফি পূজা সম্পন্ন কৰাৰ পিছত মহোৎসৱ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ। ৰাজ্য আৰু দুৰ্যোগ ব্যৱস্থাপনা আৰু পাৰ্বত্য এলেকা উন্নয়ন মন্ত্ৰী যোগেন মহনে উদ্বোধন কৰে গ্ৰন্থ বিপণী আৰু জনগোষ্ঠীয় খাদ্যমেলা। সন্ধিয়ালৈ অনুষ্ঠিত হ'বলগীয়া চৰাইদেউ জিলাৰ প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ ওপৰত নিৰ্মিত তথ্যচিত্ৰ উন্মোচন আৰু স্থানীয় শিল্পীৰ দ্বাৰা সাংস্কৃতিক সন্ধিয়া আয়োজন কৰা হ'ব। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।